বিভিন্ন সত্ৰত আচলতে তিৰুভাৱতী পালন কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টি কাৰ্যালয়তো আজি তিৰুভাৱতী পালন কৰিছে। গুৰু দুজনা গুৰু এই অসমৰ পবিত্ৰ ভূমিত জন্মগ্ৰহণ কৰি এই দুজনা গুৰুৱে অসমবাসীৰ লগতে জগতবাসীক যি বাণী প্ৰচাৰ কৰিছিলে এই বাণীৰ আধাৰত আমাৰ অসমৰ সমাজখন আগবাঢ়ি গৈ আছে আৰু মাজুলী বিশেষকৈ দুজনা গুৰুৰ যি ইয়াতে মিলন সংযোগ হৈছিল আজি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি। এই তিৰুভাৱ তিথি ভাৰতীয় জনতা পাৰ্টীয়ে সভ্যতা সংস্কৃতি জীয়াই ৰখাৰ কাৰণে বিগত সময়ত যিখিনি কাম কাজ কৰি আহিছে আৰু আমিও মাজুলী জিলা সমিতিৰ তৰফৰ পৰা আজি বৈষ্ণৱসকলক আমন্ত্ৰণ জনাই দলৰ সকলো স্তৰৰ কাৰ্যকৰ্তা সমন্বিতে উপস্থিত থাকি গুৰুজনাৰ যি সৃষ্টিৰাজি তাক আমি মাধ্যমৰ জৰিয়তে আজি চৰ্চা কৰাৰ লগতে জগত গুৰুজনাক যাতে আমি বিশ্বৰ মানচিত্ৰত প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে আমি এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ।